নমস্কার, আজি পাঠটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি মেনেজিং এণ্ড মেজাৰিং অফ ছায়েন্স লাৰ্ণিঙৰ অন্তৰ্গত প্লেনিং এট ক্লাছ লেভেল মানে লেছন প্লেন বিদ্যালয় স্তৰত পৰিকল্পনা যাক আমি পাঠ পৰিকল্পনা বুলি কওঁ সেই সম্পৰ্কে আলোচনা কৰিম। শিকাৰুৰ মাজত সৰ্বোত্তম শিকন হোৱাৰ বাবে প্ৰতিটো কাৰ্যকলাপ অতি সাৱধানেৰে নিৰ্বাচন আৰু সুবিন্যস্ত কৰা প্ৰয়োজন। ই কেৱল পৰিকল্পনাৰ দ্বাৰা সম্ভৱ। পৰিকল্পনাৰ দ্বাৰা সকলো তথ্য অন্তৰ্ভুক্ত কৰিব পাৰি আৰু পাঠৰ উদ্দেশ্য অৰ্জনৰ বাবে পাঠ পৰিকল্পনা সুসংগঠিত কৰিব পাৰি। এই পাঠটোৰ পৰা শিক্ষকসকলে কেনেকৈ পাঠ পৰিকল্পনা কৰিব লাগে আৰু কি কি ফেক্টৰৰ ওপৰত ভিত্তি কৰি পেলাই আমি পাঠ পৰিকল্পনা কৰোঁ তাৰ এটা ধাৰণা হ'ব। এই পাঠটোত আমি প্ৰতিটো শ্ৰেণীৰ কাৰণে পাঠ পৰিকল্পনা কেনেকৈ কৰা হয় আৰু পাঠ পৰিকল্পনা কৰাৰ সময়ত কি কি লক্ষণীয় বস্তু তাৰে আমি আলোচনা কৰিম। বিভিন্ন ধৰণৰ শিক্ষণ সম্পদ চিহ্নিত কৰা আৰু যথাযথ ব্যৱহাৰ কৰা, স্কুল প্ৰেমিছত যি যি ধৰণৰ শিক্ষা সামগ্ৰী আছে সেইবিলাক শিক্ষা সামগ্ৰী কেনেকৈ আমি এটা বিষয়বস্তু পঢ়োৱাৰ টাইমত আমি সেইটো প্ৰয়োগ কৰিব পাৰোঁ সেইবিলাক লৈ আমি আলোচনা কৰিম। লগতে শিকাৰুৰ বয়সৰ লগত সামঞ্জস্য ৰাখি সম্পদ আৰু শিক্ষা সামগ্ৰীৰ উপযুক্ত ব্যৱহাৰ কৰা সেই বিষয়ে আমি চিন্তা চৰ্চা কৰিম। আমি জানো যে এটা ক্লাছত বিভিন্ন আই কিউ লেভেলৰ ল'ৰা ছোৱালীয়ে থাকে। প্ৰত্যেককেইজন ল'ৰা ছোৱালী যাতে বিষয়বস্তু যোনটো পাঠদান কৰা হয় সেই পাঠদানৰ পৰা যাতে জ্ঞান আহৰণ কৰিব পাৰে তেনেকুৱা ধৰণৰ টিচিং ষ্ট্ৰেটেজিজ মানে শিক্ষণ পদ্ধতিবিলাক আমি অনুসৰণ কৰিব লাগিব। প্ৰথমতে আমি আহিছোঁ পৰিকল্পনা কি মানে পাঠ পৰিকল্পনা। ই শিক্ষকৰ নিৰ্দেশাৱলী। আমি আগৰ ভিডিঅ'টোত আমি গম পাইছোঁ যে পাঠ পৰিকল্পনা কাক কয়। পাঠ পৰিকল্পনা হ'ল এটা পুংখানুপুংখ নিৰ্দেশাৱলী। শিক্ষকজনে এটা পিৰিয়ডত এনেকুৱা ধৰণৰ শিক্ষণ পদ্ধতি অৱলম্বন কৰিব এটা বিষয়বস্তু বুজাবৰ কাৰণে আৰু সিহঁতৰ সেই বিষয়বস্তু পঢ়োৱাৰ পিছত ছাত্ৰ ছাত্ৰীৰ মাজত কেনেকুৱা ধৰণৰ লাৰ্ণিং আউটকামছ মানে শিক্ষণৰ ফলাফল কেনেকুৱা ধৰণৰ দেখা পাব সেই গোটেইবিলাক বস্তু পাঠ পৰিকল্পনাত অন্তৰ্ভুক্ত থাকে। লগতে শিকাৰুসকলে কিমানখিনি জ্ঞান আহৰণ কৰিব পাৰিছে সেইটো মূল্যাংকন কৰাৰ যোনবিলাক সাধনী সেই সাধনীবিলাকো তাত উল্লেখ কৰা থাকে। সুপৰিকল্পিত পাঠ শিকাৰুৰ কৌতূহল আৰু প্ৰয়োজনক প্ৰতিফলিত কৰে। মই আগতে উল্লেখ কৰিলোঁ যে এটা ক্লাছত বিভিন্ন ধৰণৰ ল'ৰা ছোৱালী বিভিন্ন আই কিউ লেভেলৰ ল'ৰা ছোৱালী থাকে, তো সিহঁতৰ প্ৰয়োজনবিলাকো বেলেগ বেলেগ ধৰণৰ। প্ৰত্যেকজন ল'ৰা ছোৱালীৰ চাহিদা অনুসৰি এটা পাঠ পৰিকল্পনা কৰা প্ৰয়োজন যাতে শিক্ষকজনে বুজিব লাগিব সিহঁতি আগতৰ প্ৰিভিয়াছ নলেজটো সিহঁতে কিমানখিনি জানে সেই বিষয়টো সম্পৰ্কে, সেইটো বুজি পেলাইহে এজন শিক্ষকে নিজৰ পাঠটো বনাব লাগে। ই শিক্ষকৰ শিক্ষা দৰ্শনৰ লগত সম্পৰ্ক স্থাপন কৰে। মানে শিক্ষক এটা বিষয়বস্তু কেনেকৈ ল'ৰা ছোৱালীৰ আগত দাঙি ধৰিব, কেনেকৈ সেই বিষয়বস্তুটোৰ পৰা কিয় আমাৰ বিষয়বস্তুটো পঢ়িব লাগিব সেই গোটেইবিলাক বস্তু শিক্ষকজনে পাঠ পৰিকল্পনাত প্ৰতিফলিত হয়। মানে পাঠ পৰিকল্পনাৰ পৰা শিক্ষকজনে এনেকুৱা ধৰণৰ পাঠ পৰিকল্পনা কৰিব লাগে যাতে সেই পাঠ পৰিকল্পনাৰ দ্বাৰা শিক্ষকজনে পাঠদান কৰা বিষয়বস্তুটোৰ পৰা শিকাৰুসকলে সৰ্বোত্তম জ্ঞান লাভ কৰিব পাৰে। জ্ঞান আৰু বুদ্ধিমত্তাৰ ভিত্তি হৈছে ছটা ক, যাক আমি ইংলিছত 5W and 2H ল বুলি কওঁ। বিজ্ঞান পাঠ পৰিকল্পনা। বিজ্ঞান পাঠ পৰিকল্পনাত আমি কি কি লক্ষণীয় বস্তু থাকে আমাৰ সেই লক্ষণীয় বস্তুবিলাক আমি এতিয়া আলোচনা কৰিম। যেনেকৈ ছটা ক কৌশল প্ৰয়োগ কৰি কিছুমান প্ৰশ্নৰ উত্তৰ শিক্ষকক বিজ্ঞানৰ পাঠ পৰিকল্পনা কৰাত সহায় কৰে। যেনেকৈ ছটা ক কৌশল মানে কেতিয়া, কিয়, কি, এনেকুৱা বিভিন্ন ধৰণৰ প্ৰশ্ন যেতিয়া শিক্ষকজনে নিজে সোধে এটা বিষয়বস্তুৰ লগত জড়িত থাকি পেলাই নিজে যেতিয়া সোধে সেই প্ৰশ্নকেইটাৰ উত্তৰ পোৱাৰ পিছত
সেই উত্তরকেইটাই আচলতে শিক্ষকজনৰ সেই বিজ্ঞানৰ পাঠ পৰিকল্পনা কৰাত সহায় প্ৰদান কৰে। যেনেকৈ কাক শিক্ষাদান কৰিব, শিক্ষকজনে প্ৰথমতে সেইটো চিন্তা কৰিব লাগিব যে তেখেতে পাঠ পৰিকল্পনাটো কোন শ্ৰেণীৰ ল'ৰা ছোৱালীৰ বাবে কৰি আছে, সিহঁতৰ আই কিউ লেভেলটো কিমান, বা এটা শ্ৰেণীত কেনেকুৱা ধৰণৰ আই কিউ লেভেলৰ ল'ৰা ছোৱালী থাকে। তেনেকৈ ল'ৰা ছোৱালীৰ আই কিউ লেভেলটো বুজি পাই পেলাই শিক্ষকজনে সেই পাঠ পৰিকল্পনাটো কৰিব লাগে। আৰু শিক্ষকে এনেকুৱা ধৰণৰ পাঠ পৰিকল্পনা কৰিব লাগে যাতে সিহঁতে সহজৰ পৰা কঠিনলৈকে যায়। কাৰণ শিকাৰুসকলক যদি আগতীয়াকৈ এটা টান বস্তু শিকোৱা হয় আৰু তাৰপিছত যদি এটা সহজ বস্তু শিকোৱা হয়, তেতিয়াহ'লে শিকাৰুসকলে সেই টান বস্তুটোৰ পৰা ভয় পায় আৰু সেই ভয়টো তাৰপিছত সহজ এটা বস্তু শিকালেও সেই সহজ বস্তুটো সিহঁতে ল'ব নোৱাৰিব। সেইকাৰণে শিক্ষকে কাক পাঠদান কৰিব, সিহঁতৰ আই কিউ লেভেলটো গম পাই পেলাই, সিহঁতৰ বেকগ্ৰাউণ্ডটো জানি পেলাই সেই পাঠ পৰিকল্পনাটো কৰিব লাগে। কেতিয়া শিক্ষাদান কৰিব, মানে এটা পাঠদান কেনেকৈ কৰিব, এটা পাঠ কোনটো পাঠৰ পিছত কোনটো পাঠ পঢ়াব লাগে, সেই বস্তুটো শিক্ষকজনে জানিব লাগিব। সেইটো কথা চিন্তা চৰ্চা কৰি সেই শিক্ষাদানটো, সেই পাঠ পৰিকল্পনাটো কৰাৰ প্ৰয়োজন। মই আগতে ক'লোঁ যে আমি সাধাৰণতে সহজৰ পৰা কঠিনলৈকে যাওঁ, সেইকাৰণে সহজ পাঠবিলাকৰ পৰা বা সহজ ক্ৰিয়াকলাপৰ দ্বাৰা আমি কঠিন ক্ৰিয়াকলাপ আমি আগবাঢ়ি যাব লাগে। এইটো কথা মন ৰাখিও শিক্ষকজনে পাঠ পৰিকল্পনাটো কৰিব লাগে। কি শিক্ষা দিব, মানে বিষয়বস্তুটোনো কি, বিষয়বস্তুৰ লগত সংযোগ ৰাখি পেলাই শিক্ষকে শিকাৰুসকলৰ মাজত সেইটোৰ উপকাৰিতা কি সেইটো বুজাব লাগিব। বিষয়বস্তু চিলেবাছত দিয়াই থাকে, খালি শিক্ষণ প্ৰক্ৰিয়া বিশ্লেষণ কৰি সুসংগঠিত কৰি সেইটো শিকাৰুৰ মাজত দাঙি ধৰিব লাগিব। শিক্ষণ প্ৰক্ৰিয়া মানে পেডাগজিকেল এনালাইচিছ, যোনবিলাক আমি আলোচনা কৰিলোঁ, সেই বস্তুবিলাক শিকাৰুৰ মাজত বহুত ধুনীয়াকৈ ছিষ্টেমেটিকেলি এটা অৰ্ডাৰত শিক্ষকজনে দাঙি ধৰিব লাগিব। কিয় শিক্ষাদান কৰিব, মানে বিষয়বস্তুৰ মূল্যাংকন কৰা, যে এটা বিষয়বস্তু এটা চিলেবাছত কিয় অন্তৰ্গত কৰা হৈছে, এটা নিৰ্দিষ্ট শ্ৰেণীত এটা বিষয়বস্তু কিয় দিয়া হৈছে, বা কোনটো লেভেললৈকে সেই বিষয়বস্তুটো দিয়া হৈছে, সেই গোটেইবিলাক বস্তু শিক্ষকজনে বিশ্লেষণ কৰিব লাগিব। যে এই বস্তু বিষয়বস্তুটো পঢ়োৱাৰ পিছত শিকাৰুসকলে কি ধৰণৰ জ্ঞান আহৰণ কৰিব, সিহঁতৰ বুদ্ধিৰ বিকাশ কিমান ঘটিব, সিহঁতৰ ফলাফল, সিখন ফলাফলটো কেনেকুৱা ধৰণৰ হ'ব, আৰু সিখন ফলাফল মানে চাৰিত্ৰিক যোনটো পৰিৱৰ্তন, কেনেকুৱা ধৰণৰ চাৰিত্ৰিক পৰিৱৰ্তন সিহঁতৰ মাজত দেখা পাব, এই গোটেইবিলাক বস্তু শিক্ষকসকলে বিশ্লেষণ কৰিব লাগিব। যে এটা বিষয়বস্তু কিয় উপযোগী, বা সেই বিষয়বস্তুটো কিয় আমি পাঠদান কৰিব লাগে। যেতিয়া এই প্ৰশ্নকেইটাৰ উত্তৰ পাব, তেতিয়া শিক্ষকসকলে অতি ধুনীয়াকৈ নিজৰ পাঠ পৰিকল্পনাটো কৰিব পাৰিব। তাৰপিছত তেখেতে নিজকে প্ৰশ্ন সুধিব পাৰে যে কেনেকৈ পাঠদান কৰিব, মানে সেই বিষয়বস্তুটো প্ৰথমে ছিলেক্ট কৰি পেলাই সেই পাঠ বিষয়বস্তুটো কেনেকৈ দিলে শিকাৰুসকলে সৰ্বোত্তম জ্ঞান লাভ কৰিব পাৰিব, সেইটো সিহঁতে বিশ্লেষণ কৰিব লাগে। এটা বিষয়বস্তু, টান এটা বিষয়বস্তু যেতিয়া এটা প্ৰথমবাৰ ল'ৰা ছোৱালীৰ আগত দাঙি ধৰিব লাগে, সেই গোটেই বস্তুবিলাক বিষয়বিলাক বিশ্লেষণ কৰি শিক্ষণ পদ্ধতিবিলাক উলিয়াব লাগে, যে কি শিক্ষণ পদ্ধতি বা কি টিচিং ষ্ট্ৰেটেজি ফ'ল' কৰিলে আমি শিকাৰুসকলৰ মাজত সেই বিষয়বস্তুটো বোধগম্য হ'ব।
শিকাৰু সকলে যাতে সেই বিষয়বস্তুটো ভয় নকৰে বা বিষয়বস্তুটো বেছি টানকে নধৰে। সিহঁতৰ টান এটা বস্তু যাতে বহুত সহজে সিহঁতে শিকিব পাৰে তাৰে প্ৰতি শিক্ষকজনে লক্ষ্য ৰাখিব লাগিব। সেইকাৰণে আগৰ পৰাই শিক্ষকজনে কেনেকৈ শিক্ষাদান কৰিব, নিজৰ টিচিং ষ্ট্ৰেটেজিছ বা পেশাগত কিছুমান কৌশল প্ৰয়োগ কৰি পেলাই, আজিকালিতো বহুতো ধৰণৰ টেকন'লজিছবিলাক বা অডিঅ' ভিজুৱেল টেকন'লজিছ, সেই গোটেইবিলাক বস্তু প্ৰয়োগ কৰি পেলাই কেনেকৈ তেখেতে নিজৰ পাঠটোক বেছি ইণ্টাৰেষ্টিং কৰিব পাৰে, তেনেকুৱা ধৰণৰ চিন্তা চৰ্চা আগৰ পৰাই কৰিব লাগে। কেনেকৈ মূল্যাংকন কৰিব, মূল্যাংকন পদ্ধতি নিৰ্ণয় কৰা এই পাঠ পৰিকল্পনাৰ এটা অংগ। নিৰ্ধাৰিত শিকন ফলাফলটো প্ৰাপ্ত হৈছেনে নাই, আগতে যোনটো ধৰি লৈছে যে শিক্ষকজনে এইটো বিষয়বস্তু পঢ়োৱাৰ পিছত শিকাৰুসকলে এনেকুৱা ধৰণৰ শিকন ফলাফল পাব বা সিহঁতৰ মাজত এনেকুৱা ধৰণৰ চাৰিত্ৰিক পৰিৱৰ্তন দেখা যাব, সেই পৰিৱৰ্তনটো হৈছেনে নাই সেইটো মূল্যাংকন কৰাৰ প্ৰয়োজনীয় সাধনী শিক্ষকজনে আগৰ পৰাই সেইটো মানে ঠিক কৰি ৰাখিব লাগিব যে কোনটো সাধনি প্ৰয়োগ কৰিলে সঠিকভাৱে ল'ৰা ছোৱালীৰ মূল্যাংকন কৰা যাব, সিহঁতৰ পৰা ফিডবেকটো পোৱা যাব। এই গোটেইবিলাক বস্তু পাঠ পৰিকল্পনাৰ সময়ত এইটোও মনত ৰাখিব লাগিব যে কিছুমান ক্লাছত পিছ পৰি যোৱা ল'ৰা ছোৱালীও আছে আৰু কিছুমান গিফটেড চাইল্ডো থাকে। সেইকাৰণে সিহঁতৰ পিছ পৰি যোৱা ল'ৰা ছোৱালীৰ ক্ষেত্ৰত ক্ৰিয়াকলাপ বেলেগ ধৰণৰ হ'ব আৰু গিফটেড চাইল্ডৰ ক্ষেত্ৰত ক্ৰিয়াকলাপ বেলেগ ধৰণৰ হ'ব। সেই গোটেইবিলাক ছাত্ৰ ছাত্ৰীক প্ৰতি লক্ষ্য ৰাখি শিক্ষকজনে নিজৰ বিজ্ঞান পাঠটো পৰিকল্পনা কৰা অতি প্ৰয়োজন। ইয়াৰ পিছত আহিছোঁ শিক্ষণ শিকন প্ৰক্ৰিয়া, যাক পেডাগজিকেল এনালাইচিছ বুলি কওঁ ইংলিছত। আমি যি পদ্ধতিবোৰ এতিয়ালৈকে আলোচনা কৰিলোঁ, যি ফেক্টৰ আমি এতিয়ালৈকে ডিছকাছ কৰিলোঁ, মানে কি কিয় কেনেকৈ কেতিয়া এটা পাঠদান কৰিব লাগে, ঠিক এই এনালাইচিছ এই প্ৰক্ৰিয়াটোক আমি শিক্ষণ শিকন প্ৰক্ৰিয়া বা শিক্ষানীতি প্ৰক্ৰিয়া বুলিও কেতিয়াবা কওঁ। এই শিক্ষানীতি প্ৰক্ৰিয়াত তিনিটা পৰ্যায় থাকে। প্ৰথম পৰ্যায়টো হ'ল পূৰ্ব সক্ৰিয় পৰ্যায়, যাক ইংলিছক প্ৰি এক্টিভ ষ্টেজ বুলি কওঁ। এইটো পূৰ্ব সক্ৰিয় পৰ্যায় মানে এই পৰ্যায়টো হৈছে শিক্ষকে যেতিয়া শ্ৰেণীকোঠাত যাব ঠিক তাৰ আগৰ পৰ্যায়খিনি। শ্ৰেণীকোঠাত যোৱাৰ আগত শিক্ষকজনৰ কিছুমান ক্ৰিয়াকলাপ থাকে। তেখেতে ভাবিব লাগিব যে কেনেকুৱা ধৰণৰ বিষয়বস্তু পঢ়াব গৈ আছে, ক্লাছ শ্ৰেণীকোঠাত গৈ তেখেতৰ কি ক্ৰিয়াকলাপ কৰিবলগীয়া আছে, সেই গোটেইবিলাক বস্তু ইয়াতে পৰিকল্পনা কৰা হয়। সেইকাৰণে ইয়াকে কোৱা হয় পূৰ্ব সক্ৰিয় পৰ্যায়, ইয়াতে শিক্ষকজনে সক্ৰিয় অৱস্থাত থাকে। তেখেতে এই পৰ্যায়টোত নিজৰ পাঠ কিমান ধুনীয়াকৈ ছাত্ৰ ছাত্ৰীৰ আগত দাঙি ধৰিব পাৰিব আৰু ছাত্ৰ ছাত্ৰীয়ে কিমান কেনেকৈ তেখেতৰ বিষয়বস্তুৰ প্ৰতি মটিভেট হ'ব, এই গোটেইবিলাক বস্তু তেখেতে বিশ্লেষণ কৰে আৰু বিশ্লেষণ কৰি এটা ক্ৰিয়া তালিকা তেখেতে বনায় যে কি তেখেতে ক্লাছৰুমত গৈ কেনেকুৱা ধৰণৰ কি কৰিব বা কেনেকুৱা ধৰণৰ টিচিং ষ্ট্ৰেটেজিছবিলাক অনুসৰণ কৰিব। তেনেকৈ পূৰ্ব সক্ৰিয় পৰ্যায়ত কিছুমান ক্ৰিয়াকলাপ আছে, যেনেকুৱা প্ৰথমটো হৈছে প্ৰৱেশ কৰাৰ দক্ষতা পৰীক্ষা কৰা, মানে শিক্ষকজনে কেনেকৈ এটা শ্ৰেণীকোঠাত সোমাব। আমি সাধাৰণতে পাইছোঁ যে এজন শিক্ষকে স্মাইলিং ফেচত এটা শ্ৰেণীকোঠাত সোমাব পাৰে যাতে তেখেতে ছাত্ৰ ছাত্ৰীৰ পৰা এটা এপ্ৰ'চেবল মুড এটা পায়, মানে ছাত্ৰ ছাত্ৰীয়ে যাতে মটিভেট হয় তেখেতৰ প্ৰতি বা তেখেতে ক্লাছৰুমত সোমাই ছাত্ৰ ছাত্ৰীক কেনেকুৱা ধৰণৰ বহাব, ছিটিং এৰেঞ্জমেণ্ট যোনটো কওঁ সেইটো কেনেকৈ ধৰণৰ ছিটিং এৰেঞ্জমেণ্ট কৰিব, এই গোটেইবিলাক বস্তু তেখেতে পাঠটো দিয়াৰ আগত পৰিকল্পনা কৰি লয়।
শিকন ফলাফলৰ বিবৃতি কৰা, তেখেতে কি বিষয়বস্তু পঢ়াব গৈ আছে সেইটোৰ পৰা তেখেতে কি ধৰণৰ শিকন ফলাফল অৰ্জন কৰিব, কি কি ধৰণৰ শিকন ফলাফল ল'ৰা ছোৱালীৰ ক্ষেত্ৰত দেখা পাব, সেই গোটেইবিলাক বস্তু তেখেতে চিন্তা চৰ্চা কৰে। বিষয়বস্তু আৰু তাৰ অংক অন্তৰ্গত বিষয়সমূহ বিশ্লেষণ কৰা। বিষয়বস্তু মানে যোনটো টপিকত তেখেতে পাঠদান কৰিব, সেই ইউনিটটো, সেই বিষয়ৰ অন্তৰ্গত যিমান আৰু চাব টপিক থাকে, যিমান আৰু বিষয় থাকে, তাৰ লগত সংলগ্ন থকা বিষয়সমূহ বিশ্লেষণ কৰে যে এইটো বিষয় পঢ়াব গ'লে তাৰ সংলগ্ন আৰু কি কি বিষয় তেখেতক পঢ়াবলগীয়া হ'ব পাৰে, বা কি কি বিষয় উল্লেখ কৰিলে, কি কি উদাহৰণ উল্লেখ কৰিলে ছাত্ৰ ছাত্ৰীসকলে বিষয়টো অতি সহজে বুজিব পাৰে। এই গোটেইবিলাক বস্তু তেখেতে অতি ধুনীয়াকৈ চিন্তা চৰ্চা কৰে আৰু তাৰপিছত তেখেতে পাঠ পৰিকল্পনাটো বনায়। শিকন প্ৰকাৰৰ পৰিচয়, শিকন প্ৰকাৰৰ পৰিচয় মানে যে তেখেতৰ মানে ল'ৰা ছোৱালীৰ ক্ষেত্ৰত কি কি ধৰণৰ শিকন হ'ব পাৰে, তেখেতে ল'ৰা ছোৱালীয়ে এপ্লিকেশ্যন শিকিবনে, মিনছ সিহঁতৰ কগনিটিভ ডেভেলপমেণ্ট কেনেকুৱা ধৰণৰ হ'ব পাৰে, সিহঁতৰ প্ৰয়োগ ক্ষমতা বাঢ়িব নে আণ্ডাৰষ্টেণ্ডিং বাঢ়িব নে নলেজ বাঢ়িব, সেই গোটেইবিলাক বস্তু তেখেতে অতি ধুনীয়াকৈ বিশ্লেষণ কৰে। এই পৰ্যায়টোৰ পিছত পিছৰ পৰ্যায়টো হৈছে অন্তৰ সক্ৰিয় পৰ্যায়, ইংলিছত আমি ইণ্টাৰ এক্টিভ ষ্টেজ বুলি কওঁ। এই ষ্টেজটো তেতিয়া আহে মানে ক্লাছৰুমত সোমোৱাৰ পিছত এই ষ্টেজটো আহে। এইটো ইণ্টাৰেক্টিভ কিয়, কাৰণ ইয়াতে ইণ্টাৰেকশ্যন হৈ থাকে, ল'ৰা ছোৱালী আৰু শিক্ষক আৰু শিকাৰুৰ মাজত ইণ্টাৰেকশ্যন হয়, ইয়াতে শিক্ষক আৰু শিকাৰু দুজনে এক্টিভ অৱস্থাত থাকে। উদ্দীপক প্ৰতিস্থাপনৰ প্ৰক্ৰিয়া নিৰ্ধাৰণ কৰা হয় ইয়াতে, মানে শিক্ষকজনে প্ৰি এক্টিভ ষ্টেজত যোনবিলাক ক্ৰিয়াকলাপ কৰিছে বা যোনবিলাক বিষয়বস্তু ভাবিছে যে আজি এই বিষয়বস্তুটো আমি পাঠদান কৰিম, সেই বিষয়বস্তুটো কেনেকৈ বিষয়বস্তুটোৰ প্ৰতি কনচেনট্ৰেশ্যন মানে উৎসাহ আনিব ল'ৰা ছোৱালীৰ মাজত, সেইটো লৈ তেখেতে সেই টিচিং ষ্ট্ৰেটেজিছবিলাক নিৰ্ধাৰণ কৰে। উদ্দীপক প্ৰতিস্থাপনৰ প্ৰক্ৰিয়া মানে ল'ৰা ছোৱালীক কেনেকৈ মটিভেট কৰিব সেই বিষয়বস্তুলৈ, কেনেকুৱা ধৰণৰ মডেলছ বা কেনেকুৱা ধৰণৰ টিচিং এইডছ তেখেতে প্ৰয়োগ কৰিব, আজিকালি যেনেকৈ ক'লোঁ যে অডিঅ' ভিজুৱেল এইডছ বা বিভিন্ন ধৰণৰ টেকন'লজি প্ৰয়োগ কৰি পেলাই আৰু বিভিন্ন ধৰণৰ মডেল দেখুৱাই শিক্ষকসকলে নিজৰ নিজৰ বিষয়বস্তুৰ প্ৰতি মনোযোগ আনিব পাৰে। প্ৰত্যাশিত শিকাৰুৰ প্ৰতিক্ৰিয়া নিৰ্ধাৰণ, মানে শিকাৰুৰ সেই বিষয়বস্তু পঢ়োৱাৰ পিছত শিকাৰুৰ কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া হ'ব, সেই এজন সেই বস্তুটো এজন দক্ষ শিক্ষকে বহুত ধুনীয়াকৈ নিৰ্ধাৰণ কৰিব পাৰে। তেখেতে পঢ়োৱাকালীনে এজন শিকাৰুসকলৰ মাজত সেই বস্তুখিনি বোধগম্য হৈছেনে নাই, সেইটো সিহঁতৰ চাৰিত্ৰিক যোনবিলাক পৰিৱৰ্তন, সেই পৰিৱৰ্তন প্ৰত্যক্ষ কৰি তেখেতে ক'ব পাৰিব যে বুজিব লাগিব যে তেখেত শিকাৰুসকলে সেই বিষয়বস্তুটো জ্ঞান আহৰণ কৰিব পাৰিছেনে নাই বা কিমানখিনি পাৰিছে। প্ৰতিক্ৰিয়া প্ৰকাশ কৰা মানে ফিডবেক দিয়া, ইয়াত কোৱা হয় যে ল'ৰা ছোৱালীয়ে কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া দিছে, ল'ৰা ছোৱালীৰ আচৰণৰ পৰা ব্যৱহাৰিক আচৰণৰ পৰিৱৰ্তন চাই শিক্ষকসকলে সেই প্ৰতিক্ৰিয়াটো চাব পাৰিব যে সেইটো প্ৰত্যাশিত প্ৰতিক্ৰিয়া নে অপ্ৰত্যাশিত প্ৰতিক্ৰিয়া। যদি অপ্ৰত্যাশিত প্ৰতিক্ৰিয়া হয়, যোনটো মানে আনএক্সপেক্টেড, যদি শিক্ষকজনে যোনটো আনএক্সপেক্ট মানে এক্সপেক্ট কৰা নাই, প্ৰত্যাশিত কৰা নাই যে ল'ৰা ছোৱালীয়ে এনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া দেখাব, তেতিয়া নিগেটিভ ৰেছপঞ্চ যদি পায় ল'ৰা ছোৱালীৰ পৰা, তেতিয়াহ'লে শিক্ষকে তাক
নেগেটিভ ৰেছপঞ্চ দি পেলাই সেইটো ৰোধ কৰিব পাৰিব। ধৰি লওক যদি এটা ক্লাছত ইনডিচিপ্লিন দেখা পায় তেতিয়াহ'লে শিক্ষকে ভাৰ্বেল আৰু নন ভাৰ্বেলৰ জৰিয়তে শব্দৰ জৰিয়তে শিকাৰুসকলক সেই অপ্ৰত্যাশিত আচৰণটো ৰোধ কৰিব পাৰে। আৰু যদি প্ৰত্যাশিত প্ৰতিক্ৰিয়া যদি দেখা পায় তেতিয়াহ'লে সেই আচৰণটো মানে পজিটিভ ৰেছপঞ্চ দি পেলাই সেইটো শক্তিশালী কৰি দিব পাৰিব। যেনেকৈ ভাল, ধুনীয়া, যদি এনেকুৱা ধৰণৰ ভাৰ্বেল শব্দ মিনচ এনেকুৱা ধৰণৰ শব্দ কৈ পেলাই অথবা নন ভাৰ্বেল কিছুমান আচাৰ আচৰণ ভংগীত দেখুৱাই শিক্ষকজনে ল'ৰা ছোৱালীক উৎসাহ দিব পাৰে। আচলতে এই পৰ্যায়টোত শিক্ষকসকলে ল'ৰা ছোৱালীক বহুত ধুনীয়াকৈ প্ৰত্যক্ষ কৰিব লাগিব, সিহঁতৰ প্ৰতিটো ক্ৰিয়াকলাপ পৰ্যবেক্ষণ কৰিব লাগিব। আৰু লগতে তেখেতে এইটো নিৰ্ধাৰণ কৰিব লাগিব যে সিহঁতে এই প্ৰক্ৰিয়া প্ৰতিক্ৰিয়াবোৰ পজিটিভ ফালে হৈছে মানে সিহঁতে বস্তুখিনি বুজিব পাৰিছে নে বুজিব পৰা নাই। যদি এই মূল্যাংকনটো আমি কিমানখিনি মানে বিষয়বস্তুটো বুজিব পাৰিছে নে পৰা নাই সেই মূল্যাংকনটো আমি পৰৱৰ্তী পৰ্যায়ত কৰি থাকোঁ, যাক আমি মূল্যাংকন পৰ্যায় বুলি কওঁ। ইংলিছত ইয়াক ইভালুৱেটিভ ষ্টেজ বুলি কোৱা হয়। এই মূল্যাংকন পৰ্যায়টো শিক্ষণ পদ্ধতিৰ এটা গুৰুত্বপূৰ্ণ পৰ্যায়। প্ৰত্যাশিত শিকন ফলাফল প্ৰাপ্তি পৰীক্ষা কৰাৰ সাধন নিৰ্ণয় কৰা হয়। তাৰ মানে সাধনী নিৰ্ণয় কৰা হয়। ইয়াতে এজন শিক্ষকে মূল্যাংকন কৰিব পাৰে বিভিন্ন ধৰণৰ সাধনীৰ জৰিয়তে। যেনেকৈ তেখেতে প্ৰশ্ন সুধিব পাৰে, মৌখিক প্ৰশ্ন সুধিব পাৰে অথবা লিখিব দিব পাৰে প্ৰশ্ন। যদি শিকাৰুসকলে সঠিক উত্তৰ দিয়ে তেতিয়াহ'লে শিক্ষকজনে বুজিব লাগিব যে শিকাৰুৱে সেই বিষয়বস্তুটো বুজিব পাৰিছে। আৰু যদি সিহঁতে সঠিক উত্তৰ দিব নোৱাৰে তেতিয়াহ'লে শিক্ষকে এইটো ধৰিব লাগিব যে সিহঁতি বিষয়বস্তুটো আয়ত্ত কৰিব পৰা নাই। তেতিয়া শিক্ষকে নিজৰ টিচিং ষ্ট্ৰেটেজিছটো পৰিৱৰ্তন ঘটাব লাগিব, যে সিহঁতি শিক্ষকজনে জানিব লাগিব যে কি ধৰণৰ পদ্ধতি অৱলম্বন কৰিলে শিকাৰুসকলে সেই বিষয়বস্তুটো আয়ত্ত কৰিব পাৰিব। আৰু যদি বিষয়বস্তুটো আয়ত্ত কৰে তেতিয়াহ'লে শিক্ষকজনে পৰৱৰ্তী বিষয়লৈ অগ্ৰসৰ হ'ব, আৰু যদি নোৱাৰে তেতিয়াহ'লে সেই বিষয়খিনি বেলেগ পদ্ধতিৰ জৰিয়তে সেইটো বুজাবলৈ যত্ন ল'ব। এই মূল্যাংকন পৰ্যায়টো নহ'লে শিক্ষা পদ্ধতিটো অসম্পূৰ্ণ হৈ যায়। মূল্যাংকনৰ বাবে শিক্ষকসকলে বিভিন্ন ধৰণৰ কৌশল, পেশাগত কৌশলটো প্ৰয়োগ কৰিব লাগিব। সেই কৌশল এজন দক্ষ শিক্ষকে নিজৰ কৌশল ক্ৰিয়া প্ৰয়োগ কৰি পেলাই শিকাৰুৰ মাজত এটা বিষয়বস্তু বহুত ধুনীয়াকৈ চিষ্টেমেটিকেলি অৰ্গেনাইজ কৰি পেলাই সিহঁতক বুজাব পাৰে। এজন শিক্ষকে কিমান ধুনীয়াকৈ টিচিং ষ্ট্ৰেটেজিছ ফ'ল' কৰি পেলাই, কিমান ধুনীয়াকৈ টিচিং মেথডছবিলাক ফ'ল' কৰি পেলাই এটা তেখেতৰ বিষয়বস্তু বুজাব পাৰে সেইটো তাৰ দক্ষতা বা ক্ষমতাৰ ওপৰত নিৰ্ভৰ কৰে, যে কিমান ধুনীয়াকৈ তেখেতে নিজৰ টান বিষয়বস্তু এটাও ল'ৰা ছোৱালীৰ আগত বহুত সহজত দাঙি ধৰিব পাৰিছে আৰু ল'ৰা ছোৱালীয়ে সেই ক্লাছৰ পৰা পাঠদানৰ পৰা সৰ্বোত্তম শিকন ফলাফল উলিয়াব পাৰিছে। ঠিক এনেধৰণৰ পৰ্যায়বিলাক যদি আমি অৱলম্বন কৰোঁ তেতিয়াহ'লে শিক্ষক এজনে বহুত ধুনীয়াকৈ এটা পাঠ শ্ৰেণীকোঠাত দিব পাৰে আৰু নিজৰ পেশাগত কৌশলৰ বৃদ্ধি সাধন ঘটাব পাৰে। আমি এই ভিডিঅ'টোত লেচন প্লেনৰ সম্পৰ্কে পঢ়িলোঁ। লেচন প্লেনৰ কি কি ফেক্টৰ ওপৰত নিৰ্ভৰ কৰি পেলাই লেচন প্লেন কৰিব লাগে, কি কি লক্ষণীয় বস্তু থাকে লেচন প্লেন কৰাৰ সময়ত, এই
বিষয়টো লৈ আমি আলোচনা কৰিলোঁ। আশা ৰাখিছোঁ আপোনালোকে লাভান্বিত হৈছে। আজিলৈকে ইয়াতে সামৰণি কৰিছোঁ। ধন্যবাদ।